নমস্কাৰ, মই প্ৰাঞ্জল বৰুৱাই মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ পিঅ'পি আছিল, ৰাতিপুৱা মানে ভিডিঅ' কৰা নহ'ল, এতিয়া মানে পিঅ'পিৰ পাছত পিঅ'পিৰ পৰা আহিহে এতিয়া ভিডিঅ' কৰিছোঁ। আপোনালোকক আজি ভিডিঅ'সমূহ দেখাবলৈ চেষ্টা কৰিম, তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ। পিঅ'পিৰ পৰা বৰ্তমান সকলোৱে আহি পাইছেহি, ল'ৰাবোৰ পূৰা ফটো ষ্টেশ্যনত লাগি আছে, দেখিছেনে আপোনালোকে? পিঅ'পিৰ দিনা আজি সকলোৰে ল'ৰাবোৰৰ আজি মাক দেউতাক আহিছে, আজি মোৰহে আজি মা দেউতা আহিব নহ'ল, মানে মাৰ গা ভাল নাই, মেডিকেলত আছে। তো বহুত আজি দুখ লাগিছে, আৰু আজি পিঅ'পি বহুত ভালদৰে গ'ল। যিমানখিনি আমি কষ্ট হৈছিলে দুমাহত, যিমানখিনি আমাৰ কষ্ট, যিমানখিনি মানে দুখ কষ্ট আছিলে, সকলোবোৰ আজি মানে পিঅ'পিৰ দিনা আজি আজি নাইকিয়া হোৱা যেন লাগিছে, যিমানখিনি কষ্ট হৈছিলে আমাৰ। এইফালে আমাৰ বি কোম্পানীৰ ল'ৰাবোৰ পূৰা ফটো ষ্টেশ্যনত লাগি আছে, দেখিছেনে? এবাৰ হাই এটা দিলে চবেই চিঞৰি দিয়া। এইফালে আমাৰ বি কোম্পানী দেই, এইটো পুরস্কারের নেতৃত্ব গ্রহণ করেছে প্লাটুন কমান্ডার বনরক্ষী রাহুল লোই। তারপরে নেতৃত্ব গ্রহণ করেছে পেরেড ক্রাইসি বনরক্ষী মাধুর্য দত্ত। নেতৃত্ব বহন করেছে বনরক্ষী লাহন মিলি। খুব সুন্দর আর শৃঙ্খলিতভাবে কুচকাওয়াজ প্রদর্শন করে বা মুখ্য অতিথিক অভিবাদন জানায় মঞ্চ কর্মচারী আগবাড়ি। দ্বিতীয় পর্বের নেতৃত্ব বহন করেছে বনরক্ষী টিটুপন ডেকা। নেতৃত্ব গ্রহণ করেছে বনরক্ষী জয়ন্ত রাহা। এরা চতুর্থ পর্ব নেতৃত্ব গ্রহণ করেছে বনরক্ষী নিরন পেগুন। আজি
আজি পিওপি বহুত ভাল ধৰণে পাৰ হ'ল। ভাবিছিলোঁ ভাল নহ'ব বুলি, মানে ফিল্ডখন বহুত বোকা পানী আছিলে, বৰষুণ দিয়ে আছে, এইকেইদিন দিয়ে আছে ফিল্ডখন, মানে এজাক বৰষুণ দিলে ফিল্ডখন পূৰা মানে পানী হৈ যায়, বোকা হৈ যায়। এইকেইদিন মানে পিওপি আগত ট্ৰেইনিং হৈ আছিলে আমাৰ পিওপি কাৰণে প্ৰেক্টিছ, তো গোটেই ফিল্ডত পানী বোকা আছিলে, তেনেকেই আজিও মানে পিওপি দিনাখনি পানী বোকা, তথাপিও মানে বহুত ভাল ধৰণে আজি পিওপিটো পাৰ হ'ল। এইফালে আমাৰ ব্ৰেকটো দেখাইছোঁ আজি বি কোম্পানীৰ ব্ৰেক, কোনে দিছে? ইয়াত সকলোৰে ল'ৰাবোৰৰ মাক দেউতাক আহিছে, ঘৰৰ মানুহ আহিছে। দিয়া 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 দিয়া, কি আনিছা এইফালে, কি আনিছা? দিয়া দিয়া, এইফালে নাৰিকলৰ লাড়ু নহয় এইটো ন, চুজি লাড়ু, চুজি লাড়ু, এইফালে পিঠা দিয়া, এইফালে পিঠা, ঘৰৰ ল'ৰাবোৰৰ ঘৰৰ মাক দেউতাক আহিছে, মাক দেউতাক আহিছে, একদম পিঠা লৈ আহিছে, দেখিছানে পিঠা, তেল পিঠা, তিল পিঠা আৰু এইপিনি চুজি লাড়ু লৈ আনিছে। মোৰহে মা দেউতা আজি আহিবলৈ নহ'ল, মানে মাৰ গা ভাল নাই, মেডিকেলত আছে, তো আজি মনটো বহুত বেয়া লাগিছে। আজি আমাৰ পাছিং আউটৰ দিনা, 19 APBN টেঙাখাত, এটি সৰুকৈ আমি পাছিং আউটৰ দিনা এটা কেক কাটিব লৈছোঁ, এইপিনে আমাৰ দেউৰী বাকী আমাৰ ল'ৰাবোৰ বি গ্ৰুপৰ আমাৰ খানাও হৈ গ'ল, এতিয়া আমি পাছিং আউটৰ এটা কেক কাটিবলৈ লৈছোঁ, আমাৰ ছাৰসকল আছে, এইপিনে আমাৰ চমুৱা ছাৰ আছে, এইপিনে বৰা ছাৰ, আমাৰ দেউৰী আজি আমাৰ লাষ্ট দিন, আজি আমাৰ পেৰেড আছিলে পাছিং আউটৰ, কি ক'ব আজি পাছিং আউট পেৰেড বুলি এটা কেক আনিছিলে, চবেই ফুটি কৰি খাম বুলি, খাবলৈ নাপায় চবকে, খাবলৈ নাপালো গোটেইটো মানে খানি পেলাই কৰিলে, দেখিছানে? পেটটো কেনেকুৱা লাগিলে আমাৰ? পেট ভালেই হৈছে, বেয়া হোৱা নাই, বহুত ভাল হৈছে, মানে যিমানখিনি আশা কৰিছিলোঁ, মানে ছাৰৰ আশীৰ্বাদতে ভাল হৈছে, ছাৰে আমাক ইমান দিন কষ্ট কৰি শিকালে, আৰু আমি যিমান কষ্ট কৰিছোঁ ছাৰে হয়তো আমাক আমাৰ সমানে কষ্ট কৰিছে, আৰু ছাৰলৈ আমাৰ শুভেচ্ছা থাকিল, বহুত বহুত ধন্যবাদ। ইমান দিন আমি ট্ৰেইনিং কৰিলোঁ, যিমানখিনি দুখ কষ্ট আছিলে আজি যেন সেই দুখ কষ্টবোৰ নাইকিয়া হৈ গৈছে, আৰু ফিল্ডত বহুত বোকা পানী আছিলে, তেনেকৈ আমি পাছিং আউটৰ আজি পেৰেড কৰিলোঁ, বহুত ভাল ধৰণে আজি পেৰেডটো পাৰ হ'ল, তাৰ বাবে বহুত ধন্যবাদ জনাইছোঁ আমাৰ ইনষ্ট্ৰাক্টৰ ছাৰসকলক, বিশেষকৈ মনোজ চমু ছাৰক। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে, যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ মোৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যদি কোনোবাই ফেচবুক পেজত ভিডিঅ'টো চাই আছে তেনেহ'লে প্লিজ ফেচবুক পেজটো ফ'ল' কৰি ল'ব। আজিলৈ বাই আৰু জয় আই অসম। We'll be right back.